CTETৰ কাৰণে অকল মাথো এটা মাহ আছে আমি যদি ৰাফলি চাওঁ অকল 30 দিন আছে সো চাওঁ ব্লক এই 30 দিনত আমি ম্যাক্সিমাম মাৰ্কস কেনেকৈ ল'ব পাৰো নমস্কাৰ বন্ধুসকল আজি এটা বিশেষ ভিডিও লৈ আহিছো জনে CTETৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে মই ভাবো যে এইটো ভিডিও আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ বা বহুত ইম্পৰ্টেন্ট চাওক এটা দুটা টাইপৰ ক্যান্ডিডেটস থাকিব পাৰে এটা ক্যান্ডিডেটস জনে আগৰ পৰা প্ৰিপাৰেচন কৰি আছে আগৰ পৰা CTET এক্সাম দি আছে আৰু সেকেন্ড ক্যাটেগৰি ক্যান্ডিডেট জনে এইবাৰ ফাৰ্স্ট টাইম দি আছে এই ভিডিও দুটা ক্যান্ডিডেটছৰ কাৰণে দুটা টাইপৰ ক্যান্ডিডেটছৰ কাৰণে হেল্পফুল হয় So video to heck look how to score maximum in 1 month for CTET. First of all, ekma to proyojon mane ekma to enough নহয় মোৰ হিচাপত তথাপিও আপুনি যদি একোই পঢ়া নাই এতিয়া লগে অকমান হলে আইডিয়া পাব কেনেকৈ পঢ়িব লাগে বা জুনে অলৰেডি এক্সামটো দি আহিছে বহুতবাৰ আপুনি এই এক মাহত কেনেকৈ ৰিভিজন কৰিব চাও ফাৰ্স্ট অফ অল ফাৰ্স্ট ইনস্ট্ৰাকশন হৈছে কি মোৰ ফলো দ্য ইউটিউব চেনেল লেটস লাৰ্ন বাই হিমাংশী সিং সো আপুনি যদি এতিয়া লগে CTETৰ প্ৰিপাৰেচন কৰি আছে আৰু যদি হিমাংশী সিং মেমক যদি চিনি নাপায় তেন্তে আপুনি বহুত ডাঙৰ ভুল কৰিছে CTETৰ সিনোনিমস হল লেটস লাৰ্ন চেনেল বাই হিমাংশী সিং তেওঁৰ নিচিনা বেটাৰ এক্সপ্লেনেশ্যন আৰু তেওঁৰ নিচিনা গ্ৰিপ of CTET knowledge karo tar please jai apni ite subscribe karo let's learn by Himanshi Singh second learn all the pedagogy pedagogy jiman bur concept ase basic concept hebur gutte bur concept clear korok aru ekdom precise learn korok precise mane ki gutte kitab poribo eta homoy main points bur learn korok jeneke development growth তাৰপিছত কোলবাৰ্গৰ জিন পিজিয়েটৰ কোলাৰ এইবোৰ কনসেপ্টবোৰ কোনবোৰ ইগো সুপাৰ ইগো এইবোৰ যোনবিলাক কনসেপ্ট আছে নহয় সেইবোৰ গোটেইবোৰ শিকক ইন এ সামাৰাইজ থাৰ্ড লাৰ্ন এবাউট NEP এণ্ড NCF নতুনকৈ NEP আহিছে নতুনকৈ NCF আহিছে এইটো শিকি লওক NEP মানে হৈছে নেশ্যনেল এডুকেশ্যন পলিচি আৰু NCF মানে হৈছে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক নতুনকৈ আহিছে নতুনকৈ ইমপ্লিমেণ্ট হৈছে সো মই ভাবো এটা দুটা কুৱেশ্যনছটো আহিব সেইখিনি নেক্সট প্ৰেক্টিছ মেথমেটিক্স ফ্ৰম NCERT বুক 7 to 10 লেভেল সো ম্যাথছৰ কাৰণে আপুনি ক্লাছ 7 ৰ পৰা 10 লেভেল লগে চাব পাৰে আৰু প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন চাব এইটো পাহৰি একদম না যাব প্ৰিভিয়াস ইয়াৰ 10 ইয়াৰ্ছৰ লৈ লওক আৰু এইটো ইয়াৰত বহুত ভাল খবৰ কাৰণ অফলাইন এক্সাম হৈ আছে অনলাইনত অকমান কনফিউজন হ'ব পাৰে অফলাইন হৈ আছে বহুত ভাল খবৰ সো ম্যাথমেটিক্সৰ কাৰণে ক্লাছ 7 to 10 ইজ ইনাফ মই ভাবো আৰু প্ৰিভিয়াস কোৱেৰ কোৱেশ্চন আৰু এটা মনত ৰাখিব ম্যাথমেটিক্সৰ এৰাউণ্ড 10 to 12 মাৰ্কস কাৰণ 15 মাৰ্কসে ধৰি লওক পেডাগজি ৰাহে পেডাগজি মানে এজন বাচ্চাই ম্যাথছ টু এনেকে 2+2 হি বুজি পোৱা নাই আপুনি কেনেকৈ ধৰণৰ বুজাব সো হেনেকুৱা ধৰণৰ কোৱেশ্চনছ পেডাগজিক্যাল কোৱেশ্চনছ আহে সো হেটো চাই ল'ব নেক্সট প্ৰেক্টিছ ইংলিছ গ্ৰামাৰ ম্যাক্সিমাম টেন্স আহে সিনোনিমছ আহে এন্টোনিমছ আহে আৰু পেডাগজি আহে মানে ইংলিছ গ্ৰামাৰ কেনেকৈ পঢ়াব ইটি টেকনিকছ পঢ়াব সেইবোৰ চাই ল'ব ইংলিছ গ্ৰামাৰ তাৰপিছত অসমীয়া আমাৰ যোনটো ভাষা যোনটো বাছি লওঁ অসমীয়া বা বড়ো আপুনি যি লৈছে অসমীয়াৰ কিন্তু অকমান মই যিহেতু CTET দিছোঁ অকমান টাফ চাইডত আহে অসমীয়া লেংগুৱেজটো বহুতে বুকছ ৰাইটাৰ বা উপন্যাসবোৰ এইবোৰ প্ৰিপেয়াৰ কৰি যায় কিন্তু হয় এইবোৰো আহে নো ডাউট কিন্তু 3-4 মাৰ্কস মান আহে আৰু ম্যাক্সিমাম গ্ৰামাৰ বেছি আহে আৰু পেডাগজি ৰিলেটেড সো সেইখিনি অকণ বেছিকৈ চাব আৰু বাকীখিনি আপুনি মেনেজ কৰি ল'ব মই গম পাওঁ নেক্সট হৈছে লাষ্ট লাৰ্ণ জেনেৰেল কনচেপ্ট এবাউট EVS এনভাইৰনমেণ্টেল চায়েন্সৰ জেনেৰেল বেছিক কুৱেশ্যনছবোৰ আহে EVSৰ আপোনাৰ যদি জিকে ষ্ট্ৰং বা আপুনি যদি ছ'চিয়েল সায়েন্স বা EVS স্কুলত ভালদৰে পঢ়িছিলে তো মোৰ হিচাপত ইজি আহে মই স্কোৰিং মাৰ্ক বুলি ভাবোঁ EVSটো আৰু নেক্সট প্ৰেক্টিছ মক টেষ্ট এইটো বহুত ইম্পৰ্টেণ্ট দেই মক টেষ্ট আপুনি প্ৰেক্টিছ কৰিবই বহুতো ৱেবছাইটছ আছে এপ আছে আনকি ইউটিউবত পাব প্ৰেক্টিছ ছেট চ' CTETটো কেনেকৈ প্ৰিপেয়াৰ কৰিব কেনেকৈ দিব লাগে সেই মক টেষ্টটো আপুনি প্ৰিপেয়াৰ কৰিবই চ' এইখিনি আছিলে আৰু কিছুমান কুৱেশ্যনছ আছে বেছিক কুৱেশ্যনছ যে দাদা CTET যদি দিওঁ মই আসাম টেটত বা BTR টেটত এপ্লাই কৰিব পাৰিম নে নাই হয় CTETৰ ফুল ফৰ্মে হৈছে চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট CTET থাকিলে আপুনি য'তে ত'তে এপ্লাই কৰিব পাৰিব ন' ৰেষ্ট্ৰিকশ্যন আৰু নেক্সট কুৱেশ্যন আহিছে যে দাদা CTET দিলে ছুপাৰ টেট দিব পাৰিম নে নাই হয় CTET দিয়ক আপুনি আসাম টেট দিয়ক BTR টেট দিয়ক এতিয়া অসমত ছুপাৰ টেটৰ প্ৰচেছ চলিব নেক্সট এক্সামৰ পৰা বা নেক্সট ইয়াৰৰ পৰা চ' CTET থাকিলেও আপুনি ছুপাৰ টেট দিবই লাগিব এইটো কম্পালচৰি হ'ব চ' টিল দেন বেষ্ট অফ লাক একমাহ আছে ভালদৰে পঢ়ক ভালদৰে প্ৰিপেৰেশ্যন কৰক আৰু এইটো চেনেলটো ছাবস্ক্ৰাইব কৰি থওক থেংক ইউ ভেৰি মাছ হেভ এ নাইছ ডে